তোমাৰ চেনেলৰ মাধ্যমেৰে মই সমূহ অসমবাসীলৈ পবিত্ৰ ৰমজানুল মোবাৰকৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। এই ৰমজান মাহে আমালোকক ভাতৃত্ববোধ, শান্তি সকলোখিনি আমাৰ মাজলৈ লৈ আহক। বিশেষকৈ ইছলাম ধৰ্মাৱলম্বী ব্যক্তিসকলক মোৰ ফালৰ পৰা এটা অনুৰোধ, যাতে আমি যিটো ৰমজান মাহ বহুত এটা পবিত্ৰ মাহ, ভাতৃত্ববোধৰ মাহ, এক শান্তিৰ বাৰ্তা লৈ অহা এটা মাহ, এইটো সহানুভূতিৰ মাহ। এই মাহত আমি এটা ছেকেণ্ড বা এটা মিনিটো যাতে আমি অবাবতে নষ্ট নকৰি আমি অন্তত আল্লাহৰ এবাদত বা উপাসনাত আমি ব্যস্ত থাকোঁ। পৃথিৱীৰ দৈনন্দিন জীৱনৰ যাৱতীয় যিখিনি কাম আছে, এইখিনি কাম কৰাৰ উপৰিও আল্লাহৰ লগত সম্বন্ধীয় যিখিনি কাম, এইখিনি যাতে আমি বেছি বেছিকৈ কৰোঁ। সমূহ মানৱ জাতিৰ প্ৰতি যাতে আমি মৰমৰ দৃষ্টিৰে চাওঁ, মানৱ সেৱাৰ ব্ৰতি থাকোঁ, মানুহৰ উন্নয়নৰ হকে আমি যিহেতু ৰমজান মাহ, ভাল কামত ব্যস্ত থাকিলে মন মগজু ভাল ভাল কথা আহে। মানুহৰ উন্নয়নৰ হকে, জাতিৰ উন্নয়নৰ হকে, দেশৰ উন্নতিৰ হকে, গাঁৱৰ উন্নতিৰ হকে যদি কোনো কাম আমি চিন্তা চৰ্চাৰে কৰিব পাৰোঁ। যিহেতু বহুত মানুহ ৰমজান মাহত ৰোজা ৰাখিম বুলি কৰ্মজীৱনৰ পৰা বহুত আজৰি হৈ থাকে, এই আজৰি সময়খিনিত আমি ভাল কথা চিন্তা কৰিব লাগে। আৰু দুজন বন্ধুবৰ্গ লগ পাই যদি কোনোবা মানৱ সেৱাৰ কথা কৰিব পাৰোঁ নেকি, কোনোবা এজন অসুখীয়া ব্যক্তিক আমি কিবা সহায় এটা কৰিব পাৰোঁ নেকি, হস্পিটেললৈ গৈ কোনোবা গৰীব দুখীয়া দৰিদ্ৰজন আছে নেকি, আজিৰ মূল বিষয়লৈ আপোনালোকৰ ওচৰলৈ যি আহিলোঁ, মূল বিষয় হৈছে ৰমজান মাহৰ ৰোজা। ৰোজাক লৈ আজি কিছু কথা মই আপোনালোকৰ আগত আগবঢ়াম, যে কিছু ভুল আমাৰ হয় ৰোজা মাহত আৰু কিছু শিকিবলগীয়া কথাও আছে, সেইটো বিষয়লৈ ভাবিলোঁ আপোনালোকৰ আগলৈ এই ভিডিঅ'টো আগবঢ়াওঁ। সৰ্বপ্ৰথমে আপোনালোকক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ, আৰু আপোনালোকে যি দেখি আছে মোৰ লগত আছে আমাৰ সন্মানীয় এজন যি ব্যক্তি, শিৱসাগৰ ডিনী মাদ্ৰাছাৰ অধ্যক্ষ মহোদয়। অধ্যক্ষ মহোদয়, সৰ্বপ্ৰথমে আপোনাক আছালামু আলাইকুম, আৰু আপোনাক মোৰ এই চেনেললৈ স্বাগতম জনালোঁ। আৰু আজি যি আপোনাৰ ওচৰলৈ মূল কাৰণটি লৈ আহিলোঁ, কাৰণ হৈছে যে ৰমজান মাহৰ যি ৰোজা, এই ৰোজাৰ বিষয় লৈ ৰাইজক কিছু অলপ জনাওঁ। তাৰ আগতে মই আপোনাক মোৰ ফালৰ পৰা সন্মান আৰু শ্ৰদ্ধা জনাই মোৰ ফালৰ পৰা এটি মেমেণ্টো আগবঢ়ালোঁ। থেংক ইউ। এতিয়া আমাৰ যি মূল কথা, মূল কথালৈ আমি আগবাঢ়ো। অন্য ধৰ্মাৱলী লোকসকলে যদি আমাক সোধে যে ৰোজা মানে কি, তেতিয়া আমি কি ক'ম? নিশ্চয়, বৰ সুন্দৰ কথা। ৰমজান হৈছে ইছলাম ধৰ্মৰ এক বিশেষ এটা মাহ। ৰমজান ইছলাম ধৰ্মৰ পাঁচটা স্তম্ভ আছে, এই পাঁচটা মূল খুঁটি যাক কোৱা হয়, এই মূল খুঁটিকেইটাৰ ভিতৰত ৰমজান এটা অন্যতম। ৰমজান মাহত আমি উপবাসে থাকিব লাগে। এইটো আল্লাহ প্ৰদত্ত, আল্লাহ পাক ৰব্বুল ইজ্জতে পৰম কৰুণাময়ে আমালোকক বান্দাসকলৰ ওপৰত, মানৱ জাতিৰ ওপৰত অৰ্পণ কৰা এক উপাসনাৰ ব্যৱস্থা। ৰমজানত লঘোণে থাকি, দিনটো লঘোণে থাকি আল্লাহক সন্তুষ্ট কৰিবৰ উদ্দেশ্যেৰে মানুহ লঘোণে থাকে, আৰু এমাহজুৰি এইটো লঘোণে থাকি ব্ৰত পালন কৰে, যিটো আমি ব্ৰত বুলি ক'ব পাৰোঁ, ব্ৰত পালন কৰে। আৰু পুৱা সূৰ্য উদয় হোৱাৰ বহু আগৰ পৰা, চবে চাদিক বুলি কোৱা হয়, এই মুহূৰ্তৰ পৰা সূৰ্য মাৰ যোৱালৈকে এইখিনি সময় উপবাসে থাকে। সকলোবিলাক কামৰ পৰা মানুহ খোৱা পিয়া, পানাহাৰ যিটো কোৱা হয়, আৰু অন্যান্য আনুষংগিক বহু কিছুমান কাম আছে, এইবিলাকেদি পৰা আঁতৰি থাকি ৰমজান মাহটো লঘোণে পালন কৰি কেৱল আল্লাহক সন্তুষ্ট কৰিবৰ জোখাৰে পালন কৰা হয়, এইকাৰে ৰোজা বুলি কোৱা। কিছু লোকে অজুহাত দেখায় যে ৰোজাটো মই এইকাৰণে ৰাখিব পৰা নাই, তেনেকুৱা কিবা অজুহাত সঁচাকৈ আছে নেকি যে সঁচাই ৰাখিব নালাগে তেনেকুৱা? চাওক, প্ৰত্যেকটো বস্তুৰে কিছুমান কম্প্ৰমাইজ হয়। ফৰজসমূহৰ ক্ষেত্ৰতো আল্লাহৰ ওচৰত কোনো কম্প্ৰমাইজ নাই, নামাজ পঢ়িবই লাগিব, ৰমজানৰ ৰোজা ৰাখিবই লাগিব, টকা পইচা হ'লে আল্লাহে বান্ধি দিয়া বা হজৰত মোহাম্মদ মুস্তফা ছাল্লাল্লাহু আলাইহি ৱাছাল্লামে বান্ধি দিয়া নিয়ম নীতি অনুযায়ী তেওঁৰ এটা পাৰ্চেণ্টেজ দৰিদ্ৰসকলক দান কৰিব লাগিব, হজ কৰিব লাগিব। ৰমজানৰ ৰোজাৰ কোনো অজুহাত নাই। যদি কোনোবা ব্যক্তি চফৰত যায়, অৰ্থাৎ 70 কিলোমিটাৰ দূৰত্বলৈ ভ্ৰমণত যায় নিজৰ ঘৰৰ পৰা, সেইজন ব্যক্তিৰ কাৰণে ৰমজানৰ ৰোজাটো, সেইদিনাখনৰ ৰোজাটো ঘূৰি নহালৈকে তেওঁক ৰুখছত কৰা হৈছে, তেওঁক অনুমতি দিয়া হৈছে, তেওঁ নাৰাখিবও পাৰে, যিহেতু স্বাস্থ্যজনিত কথা থাকিব পাৰে বা বহুত
টায়ার্ড হৈ যোৱাৰ কথা থাকিব পাৰে কিন্তু হে তেওঁ ঘূৰি আহি হে ৰোজাখিনি ৰাখিব লাগিব মানে ৰমজান মাহ শেষ হোৱাৰ পিছত তেওঁ হে ৰোজা তিনিটা চাৰিটা কৰিব লাগিব মানে ত্ৰিশটা ৰোজা সম্পূৰ্ণ কৰিব লাগিব আৰু বাকী অন্যথা যদি কোনোবা উপযুক্ত ডাক্তৰ চিকিৎসকে যদি কোনো ব্যক্তি কয় যে আপুনি লঘোণে থাকিব নোৱাৰিব ইমান ঘণ্টা লঘোণে থাকিব নোৱাৰিব যিহেতু দৰৱ পানী ঔষধ খোৱাৰ কথা আছে যদি উপযুক্ত ডাক্তৰে যদি পৰামৰ্শ দিছে তেনেহ'লে সেইজন ব্যক্তিয়ে ৰোজাটো সেইকেইটা দিনৰ কাৰণে নাৰাখিব আৰু পিছলৈ তেওঁক অনুমতি দিয়া হৈছে নাৰাখিবৰ কাৰণে অনুমতি দিয়া হৈছে আৰু পিছলৈ সেই ৰোজাখিনি তেখেতে ৰাখিব কিন্তু ৰাখিব লাগিব আচ্ছা লগতে আৰু এটা কথা কৈ থওঁ মই ৰোজা এতিয়া মহিলাসকলৰ কথাও থাকিব মহিলাসকলেও পুৰুষৰ পৰা যেনেকৈ ত্ৰিশটা ৰোজা ফৰজ মহিলাসকলৰ ওপৰতো ত্ৰিশটা ৰোজাই ফৰজ কিন্তু তেওঁলোকৰ মাহত এটা পিৰিয়ডৰ কথা থাকিব এই পিৰিয়ডত যদি ছয় সাতটা ৰোজা যি তেওঁলোকৰ ধৰাৰ অনুমতি নাই মানে ধৰিবলৈ মনা কৰা হৈছে শৰীয়তে এই ৰোজাকেইটাও পিছত কিন্তু তেখেতসকলে পৰিশোধ কৰিব মানে ৰাখি ত্ৰিশটা কৰিব লাগিব ৰাতিপুৱাৰ সময়ছোৱাত যি ধৰি লওক আমাৰ ইছলামিক ধৰ্মৰ মতে যি চাৰ্টখন থাকেই তাত টাইম টেবুল থাকে কেইটা বজাত উঠিব লাগিব ৰাতিপুৱা চেহেৰি সময়ত যেতিয়া উঠা হয় বহু লোকক দেখা যায় যে আজান দি থাকে তথাপিও তেওঁলোকে খায়েই থাকে সেই বস্তুটো পাৰে নে নোৱাৰে চাওক এইটো সাংঘাতিক এটা প্ৰশ্ন মই সুন্দৰ কথা সুধিছা তুমিও যে আমাৰ যিটো ৰমজানৰ ৰোজাত মই এতিয়া চাৰ্টখন মই সন্মুখত দিয়ে দিছোঁ মই এটা বুজাবৰ কাৰণে ধৰি লওক আমাৰ তিনিটা ছাপন্নত শিৱসাগৰৰ কাৰণে তিনিটা ছাপন্নত চেহেৰি শেষ বুলি লিখা আছে অৰ্থাৎ ইয়াত বেলি উদয় হোৱাৰ লগত কোনো কথা নাই এইটো চবে চাদিক বুলি কোৱা হয় তিনিটা ছাপন্নত পঁচপন্নত শিৱসাগৰত প্ৰথম দিনাখনৰ অৰ্থাৎ চৌব্বিছ তাৰিখে অৰ্থাৎ 23 তাৰিখে দিন গৈ ৰাতি আমাৰ চেহেৰি শেষ তাৰিখ কোনোবা ব্যক্তিয়ে যদি তিনিটা ছাপন্নত কোনো মছজিদত আজান দিছে তিনিটা ছাপন্নত শেষ হৈছেতো তিনিটা পঁচপন্নত শেষ হৈছে 57ত আজান দিছে কোনোবা মছজিদত আজান দিছে তেনেহ'লে সেই ব্যক্তিজনে যদি 53 বা 57 আজানলৈকে যদি খাই থাকে তেখেতৰ ৰোজা নহ'ব সেইকাৰণে সচেতন ৰাইজক মই এই কথাটো ক'ব বিচাৰোঁ আজিকালি প্ৰত্যেকখন মাদ্ৰাছা বিভিন্ন অনুষ্ঠান বিনুষ্ঠান বা বিভিন্ন মছজিদ বা ব্যক্তি বিশেষে টাইম টেবুলখিনি উলিয়াই দিছে এই টাইম টেবুলখিনি চাই তেখেতসকলে সম্পূৰ্ণ সেই টাইম টেবুলৰ আগে আগে অন্তত 10 মিনিট আগত তেখেতসকলে খাই আহাৰ কৰি চেহেৰি খাই শেষ কৰিব তাৰপিছত তেখেতে ব্ৰাছ চাছ কৰি আজৰি হৈ যাব 56 খাই থাকিব বা 55 তিনিটা 55 খাই থাকিব নালাগে তাৰ অন্তত 10 মিনিট আগত আজৰি হৈ যাওক 5 মিনিট আগত আজৰি হৈ যাওক যদি সেই সময়ত খাই থাকে আজান দি থাকে আজান দিয়া অৱস্থাত আজান দিছে বহু মানুহে তামোল খাই কুলি কৰে বা কোনো ডাল খেলাল কৰিব অন্য কোনো কাম কৰিব তেনেকুৱা কৰিলে কিন্তু ৰমজানৰ ৰোজা নহ'ব উৰেটো দিন তেখেতে কেৱল লঘোণেহে হ'ব আচ্ছা সেইটো মানে সম্পূৰ্ণভাৱে ৰোজা নহ'বই যি মই আপোনালোকৰ বাবে এইটো এটা প্ৰশ্ন যি সুধিলোঁ আৰু মইও যি জনা নাছিলোঁ আপোনালোকৰ কাৰণ আজানটো চেহেৰি টাইম শেষৰ পিছত হয় আৰু আমি চেহেৰি টাইম অতিক্ৰম কৰি দিলোঁ মানে ফজৰলৈকে কৰি দিলোঁ সেইটো ৰমজান নহ'ব আমাৰ 1-2 মিনিটৰ কাৰণে 1-2 মিনিটৰ অৱহেলাৰ কাৰণে যে দিনযোৰাৰ লঘোণটো যাতে আমাৰ মানে নষ্ট নহয় যে মই আৰবিত দোৱাটো নকৰাৰ কাৰণে চেহেৰি খোৱাৰ পিছত বা ইফতাৰৰ পিছত আগে আগে মই আৰবিত দোৱাটো নপঢ়াৰ কাৰণে মোৰ ৰমজানৰ ৰোজাত কিবা প্ৰভাৱ পুণ্য বা স্বভাৱৰ ক্ষেত্ৰত কিবা প্ৰভাৱ পৰিলে নেকি এনেকুৱা কোনো কথা নাই একো কথা নাই এতিয়া প্ৰথম কথাটো হ'ল ৰোজা যে প্ৰথম দিনা যি ধৰি লওক 24 তাৰিখে ৰোজা চাৰ্টখনটো আহিয়ে গৈছে তাৰ উপৰিও যি দেখা যায় এফালে অকণমান জোনটোকো চোৱা হয় সেইটো বিষয় লৈ অকণমান ক'ব নেকি এইটো চাওক আৰবী মাহটো প্ৰায় 29 আৰু 30 দিনীয়া হয় আৰবী মাহটো 29 আৰু 30 দিনীয়া হয় 29 আৰু 30 দিনীয়া যেতিয়া আমি সেইটো নাজানো এইটো ভূগোলৰ কথা বা এনেকুৱা ধৰণৰ জোনৰ ওপৰত নিৰ্ভৰ কৰিব যিহেতু আমাৰ ইছলামৰ প্ৰতিটো এবাৰত প্ৰায় জোনৰ লগত সংগতি ৰাখি কৰা হয় ৰমজানৰ ৰোজাটো ঠিক তদ্ৰূপ যদি শ্ৰাৱণ মাহটো 30 দিনীয়া হয় তেনেহ'লে আমি 23 তাৰিখে সন্ধিয়া আমি দেখিম জুন যদি শ্ৰাৱণ মাহটো 29 দিনীয়া হয় তেনেহ'লে আজি 22 তাৰিখে দেখিম 22 তাৰিখে দেখিম সেইটো জুনৰ ওপৰত নিৰ্ভৰ কৰিব আৰু ঠিক তদ্ৰূপ তাৰ প্ৰভাৱটো ৰমজানৰ অন্তত মানে ঈদৰ ক্ষেত্ৰতো হ'ব এইটোত আমাৰ এটা বহুত ডাঙৰ কথা বহুত মানুহে কয় যে আমাৰ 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 ৰোজাটোহে এনেকুৱা আমাৰ ঈদটোহে এনেকুৱা এনেকুৱা কোনো কথা নহয় যিহেতু ইছলামত প্ৰত্যেকটো যিটো আমাৰ যিটো হেৰি আহে উৎসৱ আহে উৎসৱ যিটো ৰমজান উৎসৱ নহয় কিন্তু ঈদহে উৎসৱ আমাৰ
সেইবিলাকত সব আল্লাহৰ উপাসনা আৰু ইবাদত লগত সংগতি ৰখা আমাৰ সেইটোহে লক্ষ্য। ৰমজানৰ ৰোজাটো ঠিক তদ্ৰূপ। যদি শ্ৰাৱণ মাহটো ত্ৰিশীয়া হয় তেনেহ'লে আমি 23 তাৰিখে সন্ধিয়া আমি দেখিম জুন, যদি শ্ৰাৱণ মাহটো 29 তাৰিখে হয় তেনেহ'লে আজি 22 তাৰিখে দেখিম, 22 তাৰিখে দেখিম, সেইটো জুনৰ ওপৰত নিৰ্ভৰ কৰিব। বহুত খবৰ ধৰি লওক আৰবৰ পৰা লোৱা হয় নেকি যে আগদিনাখন তাত আৰবৰ কথা নাই, আৰবৰ লগত ভাৰতবৰ্ষৰ কোনো সম্পৰ্ক নাই জুন দেখা কথা ক্ষেত্ৰটোত, আৰবৰ লগত আৰবে আগদিনাখন ৰোজা, কাৰণ কেলে ভৌগোলিক সীমাৰেখাৰ এটা কথা আছে, সেইটো আৰবত আগত দেখে, কেতিয়াবাতো 3-4 ঘণ্টাৰ কাৰণে দুদিনো আগবাঢ়ি যাব পাৰে। আৰবত ৰোজা ধৰিলে, আৰবত ঈদ কৰিলে বুলি আমি ভাৰত বা ভাৰত উপমহাদেশৰ মানুহে আমি খৰখেদা কৰাৰ কোনো প্ৰয়োজন নাই। যোনটো স্বচক্ষৰে দেখিব লাগিব বা কোনো নিৰ্ভৰযোগ্য উপযুক্ত মানুহে দেখিছোঁ বুলি যাক সকলো মানুহে মানে, বা 3-4 জন বা 2 জন অন্তত 2 জন পুৰুষ যদি দেখে আৰু উপযুক্ত হ'ব লাগিব তেখেতসকল, এনেই বজাৰী মানুহ হ'লেও নহ'ব, তেখেতসকলৰ ঘোষণাৰ পিছতহে ৰোজা বা ঈদ আমাৰ পালন কৰিব লাগিব। আৰবত দেখাৰ লগত আমাৰ কোনো কথা নাই, কিন্তু ভৌগোলিক সীমাৰেখাৰ কথা এটা আছে। জাকাতৰ বিষয়টো লৈ বহু লোকে ভালদৰে বুজি নাপায়, যি লিষ্টখনতো লিখা থাকে জাকাত কোনসকল লোকে দিব লাগে আৰু কোনসকল লোকে ল'ব লাগে, সেইটো অকণমান ক'ব নেকি? চাওক, জাকাতটো ৰমজান মাহৰ ৰিলেটিভ নহয় বস্তু, কিন্তু আমাৰ সচৰাচৰ আমাৰ হিচাপ নিকাজবিলাক ৰমজানটো ৰমজান কৰা হয় কাৰণেহে আমি জাকাতটো ৰমজান মাহত দিব কাৰণে এটা সুবিধা হৈ যায়, কাৰণ বছৰটোত হয়তো মানুহে পাহৰি যাব, এটা পৰিৱেশ বনি গ'ল যে ৰমজান মাহত এতেই দিয়া হয়, কাৰণ এটা বছৰটো মিলি যায় মানুহৰ। যিজন ব্যক্তিৰ ওচৰত 7.5 তোলা সোণ অথবা 52.5 তোলা ৰূপ তেখেতৰ ওচৰত আছে বা তাৰ মূল্য তেখেতৰ ওচৰত আছে আৰু সেই পইচাখিনি বা সেই মূল্য ধনখিনি 1 বছৰ 1 বছৰ অতিক্ৰম কৰিছে মোৰ ওচৰত, তেনেহ'লে সেই ব্যক্তিজনৰ ওপৰত 100.5 টকা অৰ্থাৎ 2.5 100.5 টকা, সেই অনুপাতে 1,025 টকা, 2,500 টকা মানে 2,500 টকা সেই ব্যক্তিজনে কোনোবা গৰীবক তেখেতে দান কৰিব। আৰু এই গোটেই পইচাখিনি মাজতে মই আপোনাক অকণমান ৰখাইছোঁ, সেই পইচাটো যে দান কৰিব, এই 2,500 টকাই হওক বা 5,000 টকাই হওক, 2 লাখ হ'লে 5,000 টকাই হওক, এজন ব্যক্তিকে দিব পাৰিব নে ভগাই দিব লাগিব? মানে এজনকো দিব পাৰে আৰু 100 জনকো দিব পাৰে, ভগাইও দিব পাৰে, এজনকো দিব পাৰে। মই ভাবোঁ মোৰ যিটো ব্যক্তিগত অনুভৱ, এইটো এজন এনেকুৱাকে দিব লাগে যাতে 2-3 জনে হওক, যাতে এজন ব্যক্তিৰ কামত আহে, সেই কামত অহাকে দিব লাগে। দুইটা ফিটিৰা, সেই সময়ত আমি ৰমজান আচলতে ফিটিৰাটো এডভান্স আমি ৰমজানত দি দিওঁ, সেইটো ৱাজিব হয় ঈদৰ দিনাখন সূৰ্য উদয় হোৱাৰ পিছত। আৰু যদি যিসকলে বৰ্তমানলৈকে ফিটিৰা মানে কি বুজি পোৱা নাই, ফিটিৰা বস্তুটো কি হয়? ফিটিৰাটো আচলতে কি, প্ৰত্যেকজন ব্যক্তিৰ ওপৰত শিশু নৱজাত শিশুৰ পৰা আৰম্ভ কৰি বৃদ্ধজনলৈকে তেখেতক এটা এটা সৎকাৰ মানে দান দান এটা দিয়ে গৰীবৰ কাৰণে দান কৰে, সেইটো দানটো ৱাজিব। সেই কেতিয়া ৱাজিব, সেইটো ঈদৰ দিনাখনৰ ৰাতিপুৱা সূৰ্য উদয় হোৱাৰ পিছত ৱাজিব হ'ব, ঈদৰ নামাজৰ আগতে খন্তেক, কিন্তু সেই সময়ত দিলে হয়তো গৰীব মানুহৰ বজাৰ সাঙা কৰিবলৈ অলপ অসুবিধা, সেইটো আমি অকণ আগতীয়াকৈ আমি দি দিওঁ, ৰমজান মাহতে মানুহে দিয়া আৰম্ভ কৰি দিয়ে, এইটো ভাল কথা, দিয়া দিয়ক। সেইটোৰ পৰিমাণ কিমান, সেইটো পৰিমাণৰ ক্ষেত্ৰতো হ'ল বিভিন্ন ঠাই বিশেষে ইয়াৰ পৰিমাণটো আগপিছ হৈ থাকিব পাৰে। ধৰি লওক শিৱসাগৰ কথাই, যিহেতু মই শিৱসাগৰৰ পৰা মই প্ৰতিনিধিত্ব কৰি আছোঁ বা এই মুহূৰ্তত কথা পাতি আছোঁ, শিৱসাগৰৰ কথাকে যদি ৰাখোঁ তেনেহ'লে শিৱসাগৰত আটাৰ মূল্য কিমান, এইটো নিৰ্ভৰ কৰিব, ইয়াত খেজুৰৰ মূল্য কিমান। ইয়াত বহুত ডাঙৰ এটা কথা সোমাই আছে, পবিত্ৰ হদিছ শৰীফত কেইটামান বস্তু কথা আছে যে আটা, ঘেঁহু, খেজুৰ, কিচমিচ ইত্যাদিবিলাক কথা আছে, ইত্যাদিবিলাক বস্তুৰ কথা আছে। আমি কেৱল আটাটোকে ধৰি ল'লোঁ, যদি ইচ্ছাকৃত বমি কৰে, ইচ্ছাকৃত হিচাপে যদি কোনোবা বমি কৰে তেনেহ'লে ৰোজা ভংগ হৈ যাব। বমি আহিলে মুখলৈকে গুচি আহিলে আকৌ যদি ভৰাই দিয়ে তেনেহ'লে ৰোজা ভংগ হৈ যাব। এনেই সাধাৰণতে বমি হৈ গৈছে তেতিয়া ৰোজা ভংগ নহয়। আচ্ছা, সাধাৰণভাৱে যদি বমি হৈ গৈছে কিবা এটা কাৰণত ৰোজা ভংগ নহয়, কিন্তু বমিখিনি যে বেগ কৰি যে আকৌ পঠিয়াই দিয়ে মুখৰ পৰা, যি পঠিয়াই দিলোঁ ৰোজা আছে বুলি মই পঠিয়াই দিলোঁ, সেইটো কাম নকৰে বাৰু মানুহৰ, সেইটো কথা এটা আছে, তথাপিও কিছুমান মানুহে সিদ্ধান্তটো ল'ব নোৱাৰে, যদি পঠিয়াই দিয়ে তেনে ৰোজা ভংগ হৈ যাব, উলিয়াই দিয়ালে কোনো আপত্তি নাই। আচ্ছা, যে এইটো কথা মই গম পোৱা নাছিলোঁ, যে এতিয়া গম পালোঁ যে বহুলোকে দেখা গৈছে
বলে কিবা এটা কারণত বমি হয়ে গেল তেতিয়া রোজাটো ভঙ্গ হয়ে যায় বলি ভাবি লয় কিন্তু ভঙ্গ নহয় না নহয় আর ধরক কিছু বমিটো হয়ে যাওয়ার কারণে অবস্থাটা অল্প বেয়া হয়ে যায় সেখানে কিছু নিজে ভাঙিও দিয়ে ভাঙি দিয়ে সেটা বেলেগ কথা কিন্তু বমি হওয়ার প্রায় 5 মিনিট 10 মিনিট সময় মানুষজনে কোনো ডিসিশন লব নালাগে কোনো ডিসিশন লব নালাগে জনাজনক সুধি লব লাগে আর অন্যতম কথা হল রোজার ক্ষেত্রত কোনোবা এজন মানুষে কিবা আকস্মিক কিবা একটা অসুবিধা এটা হয়ে গেল হয়তো পটাপট মানুষে ওচর চুবুরীয়া মানুষ আহি আবেগিক হয়ে পেলে পানি খুয়াই দিব বিচাৰে এটি কৰিব বিচাৰে কিবা কিবি কাম কৰিব বিচাৰে সেইটো অন্তত সকলো ৰাইজে সচেতনতাৰে কাম কৰিব কিবা মানুহজনৰ মূৰ্চা গ'ল বা কিবা হ'ল তেখেতক পটককে পানী এগিলাচ খুৱাই দিব নালাগে যিহেতু তেওঁ ৰোজাৰ অৱস্থাত আছে চাই ল'ব লাগে চিটুৱেশ্যনটো চাই ল'ব লাগে যদি ডাক্তৰ আছে ডাক্তৰৰ কাষত চিকিৎসক তেওঁৰ লগত আলোচনা কৰিব লাগে বা নহ'লেও যে খন্তেক সময় হয়তো তেখেতে আকৌ সুস্থ হৈ যাব পাৰে তেখেতে আপত্তি কৰিব পাৰে যে মোক কিয় ৰোজাটো ভঙাই দিলে এনেকুৱা হ'ব এনেকুৱা কথা আৰু এইখিনি আৰু যদি দৰকাৰ হয় তেনেহ'লে মই অনুৰোধ জনাম সকলোৱে মোৰ লগত যোগাযোগ কৰিব কিবা দৰকাৰ হ'লে কথা পাতিম ঠিক আছে এখেতে নিজেই যেতিয়া কৈছেই আপোনালোকৰ সুবিধাৰ্থে যদি এনেকুৱা ধৰণৰ আৰু কিছু নজনা কথা আপোনালোকে জানিব বিচাৰে যে তেখেতে হৈছে আমাৰ ডিমি মাদ্ৰাছা শিৱসাগৰ যি দিখৌ অভাৰব্ৰিজ আছে তাৰ পৰা অকণমান আগলৈ আহিলেই এই যি ডিমি মাদ্ৰাছা শিৱসাগৰৰ তেখেতেই হৈছে অধ্যাপক আতিকুৰ ৰহমান ডাঙৰীয়া তেখেতৰ লগত যথেষ্টখিনি কথা পাতিলোঁ আপোনালোকৰ সুবিধাৰ্থে মই তেখেতৰ ফোন নাম্বাৰটো দি দিছোঁ নহয় জানো হয় ফোন নাম্বাৰটো ডেছক্ৰিপশ্যনত পাব আপোনালোকে কিবা সুধিব লগা থাকিলে সুধি ল'ব পাৰিব আৰু আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ যে আপুনি মোক অলপ সময় দিলে ৰাইজৰ আগত এইখিনি কথা অৱগত কৰাৰ বাবে আপোনাক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰি আজি আমাৰ এই যি ৰোজাৰ ওপৰত যি এক অনুষ্ঠান আছিলে এইটো আমি ইমানখিনিতে সমাপ্ত কৰিছোঁ ধন্যবাদ আপোনালোককো ধন্যবাদ জ্ঞাপন কৰিলোঁ এইখিনি আৰু যদি দৰকাৰ হয় তেনেহ'লে মই অনুৰোধ জনাম সকলোৱে মোৰ লগত যোগাযোগ কৰিব কিবা দৰকাৰ হ'লে কথা পাতিম ঠিক আছে এখেতে নিজেই যেতিয়া কৈছেই আপোনালোকৰ সুবিধাৰ্থে যদি এনেকুৱা ধৰণৰ আৰু কিছু নজনা কথা আপোনালোকে জানিব বিচাৰে যে তেখেতে হৈছে আমাৰ ডিমি মাদ্ৰাছা শিৱসাগৰ যি দিখৌ অভাৰব্ৰিজ আছে তাৰ পৰা অকণমান আগলৈ আহিলেই এই যি ডিমি মাদ্ৰাছা শিৱসাগৰৰ তেখেতেই হৈছে অধ্যাপক আতিকুৰ ৰহমান ডাঙৰীয়া তেখেতৰ লগত যথেষ্টখিনি কথা পাতিলোঁ আপোনালোকৰ সুবিধাৰ্থে মই তেখেতৰ ফোন নাম্বাৰটো দি দিছোঁ নহয় জানো হয় ফোন নাম্বাৰটো ডেছক্ৰিপশ্যনত পাব আপোনালোকে কিবা সুধিব লগা থাকিলে সুধি ল'ব পাৰিব আৰু আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ যে আপুনি মোক অলপ সময় দিলে ৰাইজৰ আগত এইখিনি কথা অৱগত কৰাৰ বাবে আপোনাক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰি আজি আমাৰ এই যি ৰোজাৰ ওপৰত যি এক অনুষ্ঠান আছিলে এইটো আমি ইমানখিনিতে সমাপ্ত কৰিছোঁ ধন্যবাদ আপোনালোককো ধন্যবাদ জ্ঞাপন কৰিলোঁ